বন্ধু বান্ধৱীসকল ইয়াৰ আগৰ ভিডিঅ'টোত আমি ৰজা শুক্লেনমুং তথা ৰজা গড়গঞাৰ বিষয়ে আলোচনা কৰিছিলোঁ আজিৰ এই পাৰ্টটোত আমি ৰজা চুখাম্ফা বা যাক আমি খুৰা ৰজা বা ফগনীয়া ৰজা বুলি জানো তেওঁৰ বিষয়ে আলোচনা কৰিম আশা কৰিছোঁ এই ভিডিঅ'টোৱে আপোনালোকক অসম টেট পৰীক্ষা হওক বা যিকোনো ধৰণৰ কম্পিটেটিভ এক্সাম দিয়াৰ ক্ষেত্ৰত বহু পৰিমাণে সহায় কৰিব তেন্তে আহকচোন আজিৰ প্ৰশ্নৰ উত্তৰকেইটা আমি চাই লওঁ আজিৰ প্ৰথম প্ৰশ্নটো চাব ৰজা শুক্লেনমুঙৰ পাছত কোন আহোমৰ ৰজা হৈছিল ইয়াৰ উত্তৰ হ'ব চুক্লেনমুঙৰ পুত্ৰ চুখাম্ফা ৰজা হৈছিল নেক্সট দুই নম্বৰ কুৱেশ্যনটো চাব আহোমৰ ইতিহাসত কোনজন ৰজাক সুৰা ৰজা বোলা হয় ইয়াৰ উত্তৰ হ'ব ৰজা সুখাম্পাক তেখেতক এইকাৰণেই সৰা ৰজা বুলি কোৱা হয় তেখেতে যেতিয়াই প্ৰথম ৰজা হৈছিল তাৰ পাছত তেওঁ হাতী চিকাৰ কৰিবলৈ গৈছিল আৰু হাতী চিকাৰ কৰিবলৈ গৈ তেওঁৰ এখন ভৰি সুৰা হৈছিল যাৰ বাবে তেওঁক সৰা ৰজা বুলি কোৱা হয় নেক্সট তিনি নম্বৰ কুৱেশ্যনটো চাব আহোমৰ ৰজাসকলৰ ভিতৰত কাক ভগনীয়া ৰজা বোলা হয় ইয়াৰ উত্তৰ হ'ব ৰজা সুখাম্ভ ভগনীয়া ৰজা বোলা হয় কাৰণ যেতিয়া কোচ খেনাই এখেতৰ ৰাজ্য আক্ৰমণ কৰিছিল অৰ্থাৎ চিলাৰায়ে যেতিয়া এখেতৰ ৰাজ্য আক্ৰমণ কৰিছিল তেতিয়া এওঁ দা ডাঙৰীয়াৰ সৈতে নামৰূপৰ চৰাই সোড় পৰ্বতত আশ্ৰয় লৈছিল অৰ্থাৎ পলাই গৈ সেই ঠাইত আশ্ৰয় লৈছিল যাৰ বাবে তেওঁক ভগনীয়া ৰজা বুলি কোৱা হয় আৰু কিছুমান বুৰঞ্জীত এইদৰেও আছে যে যে তেওঁ চৰাইৰ সোড়ঙত লুকাইছিল বা চৰাইৰ সৰঙত আছিল তাৰ বাবে তেওঁ ফগনীয়া ৰজা বোলা হয় নেক্সট আজিৰ চাৰি নম্বৰ কুৱেশ্যনটো আপোনালোকে চাব ৰজা সুখাম্ফাই কেতিয়াৰ পৰা কেতিয়ালৈকে ৰাজত্ব কৰে ইয়াৰ উত্তৰ হ'ব পোন্ধৰশ বাৱন্ন চনৰ পৰা ষোল্লশ তিনি চনলৈকে তেওঁ ৰাজত্ব কৰে পাঁচ নম্বৰ কুৱেশ্যনটো চাব আহোমৰ কোনজন ৰজাই কোচ ৰাজ্যলৈ শোণিকৰ পঠিয়াই দুৰ্গা গোসাঁই প্ৰতিমা গঢ়াৰ কাম শিকাই দিছিল ইয়াৰ উত্তৰ হ'ব আহোম ৰজা সুখামফাই আৰু কোৱা হয় যে তেতিয়াৰ পৰাই অসমত মূৰ্তি সাজি দুৰ্গা পূজা কৰা হয় তাৰপিছত ছয় নম্বৰ কুৱেশ্যনটো চাব চিলাৰায়ৰ পুত্ৰ তথা কোচ হাজৰ ৰজা ৰঘুদেৱে এগৰাকী কুঁৱৰী চুখাম্ফালৈ বিয়া দিছিল তেওঁৰ নাম কি আছিল ইয়াৰ উত্তৰ হ'ব মংগল দৈ কিছুমান বুৰঞ্জীত ফিফটিন এইটি ফাইভ চনত ৰঘুদেৱৰ জীয়েক সংকলাক বিয়া কৰোৱা বুলিও উল্লেখ আছে সেইটো আপোনালোকে চাই ল'ব তাৰপিছত সাত নম্বৰ কুৱেশ্যনটো আপোনালোকে চাব চুখামুখাই গড়গাঁৱৰ উপৰিও ক'ত ৰাজকাৰেং সাজিছিল ইয়াৰ উত্তৰ হ'ব সোণাপুৰ আৰু শলাখতলিত অৱশ্যে প্ৰাকৃতিক দুৰ্যোগত তাত বনোৱা ৰাজ কাৰেংবোৰ পিছত ধ্বংস হৈছিল তাৰপিছত আঠ নম্বৰ কুৱেশ্যনটো চাব এখেতৰ দিনত ঘটা উল্লেখযোগ্য ঘটনাসমূহ কি কি ইয়াৰ উত্তৰ হ'ব নগা অভিযান ভূঞা বিদ্ৰোহ কোচ ৰজাৰ লগত সংঘৰ্ষ চুতীয়াসকলৰ লগত সংঘৰ্ষ ঢেঁকেৰী ৰজাৰ লগত সংঘৰ্ষ নৰাৰ ৰজাৰ লগত সম্পৰ্ক তাৰপিছত এখেতৰ দিনত অৰ্থাৎ ফিফটিন ছেভেণ্টি ফ'ৰত বসন্ত মহামাৰী আহিছিল তাৰপাছত ফিফটিন নাইণ্টি ছিক্সত বৰ ভূইকপ আহিছিল তাৰপাছত ফিফটিন ফিফটি নাইনত কাকতি ফুৰিঙৰ উৎপাতত শস্য ধ্বংস হৈছিল বা শস্যত উপদ্ৰৱ হৈছিল বন্ধু বান্ধৱীসকল এই ঘটনাসমূহ সম্পৰ্কে আপোনালোকে বুৰঞ্জীত ভালদৰে চাই ল'ব এই ভিডিঅ'টোত মই এই সম্পৰ্কে আলোচনা কৰি নাথাকোঁ এইবিলাক আলোচনা কৰি থাকিলে ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব তাৰপিছত আপোনালোকে আজিৰ এই ন নম্বৰ কুৱেশ্যনটো চাব চুখাংফাই কেইজনমান কোঁৱৰক কোচ ৰাজ্যলৈ জামিন স্বৰূপে পঠিয়াইছিল তাৰে ভিতৰত তেওঁৰ ভাতৃ এজনো আছিল তেওঁৰ নাম কি ইয়াৰ উত্তৰ হ'ব সুন্দৰ গোহাঁই বা আপোনালোকে উইকিপেডিয়া বা আন আন কিছুমান বুৰঞ্জীত চুগাম কোঁৱৰ বুলিও পাব পাৰে নেক্সট আজিৰ দহ নম্বৰ কুৱেশ্যনটো চাব চুখাম ফাই মুঠতে কিমান বছৰ কাল ৰাজত্ব কৰিছিল ইয়াৰ উত্তৰ হ'ব ফিফটি ওৱান ইয়াৰ্ছ অৰ্থাৎ একোৱান বছৰ তেওঁ ৰাজত্ব কৰিছিল বন্ধু বান্ধৱীসকল আশা কৰিছোঁ আপোনালোকে আজিৰ এই ভিডিঅ'টো ভাল পালে বা এই ভিডিঅ'টোৰ পৰা আপোনালোকে বহুখিনি কথা জানিব পাৰিলে যদি আজিৰ এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেন্তে প্লিজ ভিডিঅ'টোত লাইক কৰক কমেণ্ট কৰক লগতে ভিডিঅ'টো আপোনাৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰক আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ ধন্যবাদ